ঐ শুনাচোন, কোৱা। আজি আমি লগ পোৱা এবছৰেই হ'ল। কি তোমাৰ মনত আছে নেকি আমি কেতিয়া লগ পাইছিলোঁ? উম, সেই দিনটোৰ কথা জানো পাহৰিব পাৰি? বাৰু তুমি কি এতিয়াও এইবোৰ কথা ভাবি থাকা নেকি? এনেই সেইবোৰ ভাবি সময় নষ্ট কৰাতকৈ পঢ়া শুনা কৰা ভালকৈ। নাই, মই সেইবোৰ কথা ভাবি সময় নষ্ট কৰা নাই, বৰঞ্চ সময়ৰ সদ্ব্যৱহাৰহে কৰি আছোঁ। সপোনবোৰ পূৰ্ণ নহয় বুলি জানো, কিন্তু সপোনবোৰ পূৰ্ণ নহ'ব বুলি জানো সপোন দেখা বাদ দিব পাৰি? হ'ব, মই পাহৰিছিলোঁ তুমি সহজে সকলো কথা পাহৰি নোযোৱা বুলি। আৰু তোমাৰতো একো কথা মনতেই নাই। এই হ'ব দিয়া, বাকী খবৰ ভাল? ভালেই, তোমাৰ? আছোঁ আৰু। তুমি কি সঁচাই আগৰ কথাবোৰ পাহৰি যোৱা নাই? নাই, পাহৰিবলৈ মন নাই। সেই তোমাৰ স্মৃতিবোৰৰ সৈতে হাঁহি থাকোঁ। হ'ব, মোৰ ভুল আছিল তোমাৰ লগত সম্পৰ্ক কৰাটো। জানো, মই তোমাৰ ভুল আছিলোঁ, কিন্তু কি জানা, তুমি এৰি থৈ যাওঁতে মই যিমান কষ্ট পাইছিলোঁ, তাতকৈ বেছি তোমাৰ ৰিহাৰ কথাই মোক বেছিকৈ কষ্ট দিছিল, যে তুমি মোৰ লগত সম্পৰ্ক এটা কৰি ভুল কৰিলা। হ'ব, মই আচলতে তোমাক কষ্ট দিবলৈ বিচৰা নাছিলোঁ, কিন্তু মোৰ মনটো স্থিৰ নহয়, জানাইচোন মোৰ সকলো কথা। হ'ব, একো কথা নাই। তোমাক আগতেও কোনোদিন বেয়া পোৱা নাই আৰু এতিয়াও বেয়া নাপাওঁ। কিন্তু এটা কথা, তুমি কেতিয়াও মোৰ বাবে ভুল নাছিলা। মই হাঁহি থকাৰ কাৰণ আছিলা তুমি। তুমি মোক পাহৰি যোৱা, এনেই কষ্ট পাই আছা মিছাই, পুৰণা কথাবোৰ মনত পেলাই। নহয়, কষ্ট নাপাওঁ। তুমি মোক মন খুলি হাঁহিবলৈ শিকাইছিলা, আৰু তোমাৰ স্মৃতিবোৰেও মোক হহুৱাইহে। হেই হ'ব দিয়া। মই জানো তুমি আমনি পোৱা মই মেছেজ দিলে। আগৰ দৰে আজিকালি সেয়ে মেছেজ নকৰোঁ। আজিও নকৰোঁ ভাবিছিলোঁ, কিন্তু মনটোৱে মানা নাছিল। মই আমনি নাপাওঁ। নকলেও কিছুমান কথা বুজা যায় দিয়াচোন। হ'ব দিয়া, ঠিকে আছে, ভালকৈ থাকিবা। হ'ব, তুমিও থাকিবা ভালদৰে।